গুড মৰ্ণিং গাইজ, আজি আকৌ এটা নতুন ভ্লগ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আৰু মই ওলাইছোঁ কলেজলৈ বুলি, আৰু আমাৰ কলেজত আছে কি আছে আপোনালোকক কৈ আছোঁ। আৰু এইফালে দেখিছেনে, মই কলেজ আহি পাই গৈছোঁ আৰু কলেজখন আমাৰ ধুনীয়াকৈ সজাই পৰাই আছে, কাৰণ আমাৰ কলেজত আছে অল আসাম ফুটবল টুৰ্ণামেণ্ট। আৰু এইফালে দেখিছেনে, চেলফি উঠিবৰ কাৰণে ধুনীয়াকৈ সজাই থৈছে। আৰু কলেজ আহি এইজনীকো লগ পালোঁ, লগৰজনীক, তাকে অকণমান তাইকো দেখাই দিলোঁ। তাৰপাছত অডিটৰিয়াম হললৈ বুলি এবাৰ গ'লোঁ আৰু এইফালে ধুনীয়াকৈ সজাই থৈছে মঞ্চখন, কাৰণ সন্ধিয়াৰ সময়তো কিবাকিবি অনুষ্ঠান হ'ব আৰু সেইকাৰণে এতিয়া আৰু আমি অকণমান আগতে আহিলোঁ, সেইকাৰণে দেখাই দিলোঁ আপোনালোকক। আৰু লগতে এইবোৰ দেখিছে নেকি, আমি যে বনাইছিলোঁ টিএলএমবোৰ আপোনালোকক দেখাইছিলোঁ নহয়, সকলোৰেবোৰ আপোনালোকক দেখাই দিলোঁ। আৰু এইফালে থাৰ্ড চেম ডিএলএডৰ, আৰু এইফালে হৈছে আমাৰ ডিএলএড ফাৰ্ষ্ট চেমৰবোৰ, তাকে টিএলএম মডেলবোৰ আপোনালোকক দেখাই দিলোঁ, চাই জনাবচোন চাই কেনেকুৱা পালে। এইফালে আছে বিএড ছেকেণ্ড ইয়াৰৰ মডেল আৰু টিএলএমবোৰ, আপোনালোকে চাই যাব, সকলোবোৰ দেখাই দিলোঁ। সকলোৰে টিএলএম মডেল এইবোৰ আপোনালোকক দেখাই দিলোঁ। আৰু লগতে ময়ো নিজকে দেখাই সকলোবোৰ দেখাই দিলোঁ, ইমান ধুনীয়া লগা হৈছে ৰুমটো। আৰু এইবোৰ লগৰকেইজনী আছে পিছফালে, আৰু এইবাৰ যাব ওলাইছোঁ, কৈছিলোঁ নহয় ফুটবল হৈ থকা বুলি, বহুত মানে ঠাইৰ পৰা আহিছে, শোণিতপুৰ, দৰং, ডিমা হাছাও, কোকৰাঝাৰ, এনেকৈ আহিছে আৰু। আৰু লগতে আপোনালোককো দেখাই আছোঁ খেলা, আৰু আপোনালোকেও চাব আমিও চাওঁ। অপেক্ষাৰ অন্তত আজি এনেকুৱা এটা কাৰ্যসূচী আমি কৰিবলৈ লৈছো। আমি নহয়, আমি সকলো, আমি নিজৰ ডায়েট হিচাপে কৈছো, আমি খুব আৰ্থিকভাৱে টনকিয়াল নহয়, আমি অকণমান কষ্টৰভাৱে কৰিব লাগিব। মই কালি আহোঁতে কৈছোঁ যে অকণমান এডজাষ্ট কৰিব লাগিব, খোৱাটো কৰিব লাগিব, থকাটো কৰিব লাগিব, আৰু নিজে ছেল্ফ চাৰ্ভিছো কৰিবলৈ লাগিব। এই সকলোখিনি মই আহ্বান, আৰু আমাৰ প্ৰশিক্ষকসকলকো কৈছোঁ মই যে অকল এইখিনি সময় আমি থাকিম এনে নহয়, ফুল টাইম আমি থাকি আমাৰ যিখিনি পাৰ্টিচিপেণ্ট আহিছে তেওঁলোকৰ লগত আমি চিনাকি হ'ম। ডিকে গাৰ্লছ কলেজৰ অধ্যক্ষ ডক্টৰ অধিকাৰী ছাৰ, ডায়েট কামৰূপৰ সকলো শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰীসকল, আৰু বিভিন্ন জিলাৰ পৰা অহা, মই দেখিছোঁ মোৰ জিলাখনৰো পাৰ্টিচিপেণ্ট ইয়াত আছে বৰপেটা, মই সকলোকে সম্ভাষণ জনাইছোঁ। আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহি ইয়াত সমবেত হোৱা আমাৰ খেলুৱৈ বন্ধুসকল সকলোকে পুনতেই আমাৰ তৰফৰ পৰা আমি স্বাগতম জনাইছোঁ। এইফালে আমাৰ কামৰূপ জিলাৰ মানে ফুটবল খেলাৰ প্লেয়াৰবোৰ আহিছে আৰু তাকে আপোনালোকক দেখাই দিলোঁ। আমাৰ চাৰিওজন প্ৰতিনিধিয়ে আমাৰ ক্ৰীড়া পতাকা দাঙি ধৰিছে, ইয়াৰ পিছতে আমি উত্তোলনৰ মাজলৈ আগবাঢ়িব বিচাৰিছোঁ। আমাৰ সন্মানীয় অধ্যক্ষ ডক্টৰ পংকজা বৰুৱা বাইদেউ, ডক্টৰ নৰকান্ত অধিকাৰী ছাৰ আৰু ডক্টৰ পুষ্পজ্যোতি ওজা মহোদয়াই এই ফ্লেগৰ প্ৰতি অভিবাদন জ্ঞাপন কৰিব আনুষ্ঠানিকভাৱে। সকলোকে হাত চাপৰিৰে মুখৰিত কৰিবৰ কাৰণে অনুৰোধ কৰিছোঁ। এয়া আমাৰ ভাৰত ৰাজবংশীদেৱে পতাকাখনি উত্তোলন কৰিবলৈ আগবাঢ়িছে। এয়া আমাৰ ক্ৰীড়া পতাকা উত্তোলিত হৈছে। লগতে সেইফালে সকলোবোৰ জিলাৰ পৰা অহা প্লেয়াৰবোৰ থিয় হৈছে আৰু দেখাই দিলোঁ, আৰু আমিও চাই আছোঁ আৰু কি কি হয় আপোনালোকক দেখাই থাকিম, আপোনালোকে উপভোগ কৰি যাওক।
মাজতে এবাৰ আমিও এনেকৈ ওলালোঁ দিয়ক। আৰু এইফালে দেখিছেনে প্লেয়াৰবোৰ আৰু ধুনীয়াকৈ আহি আছে, আপোনালোকে চাই যাওকচোন। আৰু এইফালে আহিছে আমাৰ কামৰূপ জিলাৰ ফুটবল প্লেয়াৰবোৰ আৰু সকলোৱে চিঞৰিব লাগে। সকলে পোষ্ট দি আছে ফটো উঠিবৰ কাৰণে, মই বাপেকে ভিডিঅ'কে কৰি থৈ দিলোঁ। আৰু এইফালে আমাৰ নাচনিকেইজনীৰ লগত আমি বৰ লগ হৈ দেখাই দিলোঁ। ই সকলোৰে দেখিছেনে ইমান ধুনীয়া লাগিছে সকলোকে, আৰু লাজতে মৰিছে দেই। বাৰু এইবোৰ দেখাই দিলোঁ। আৰু আমাৰ সৌভাগ্যৰ কথা, আমাৰ মাজত আমাৰ এই অঞ্চলৰ বিশিষ্ট খেলুৱৈ, তেখেতৰ ৰাজ্যিক ফুটবল খেলুৱৈ আৰু দক্ষিণ ক্ৰীড়া সন্থাৰ দক্ষিণ কামৰূপ ক্ৰীড়া সন্থাৰ সভাপতি মাননীয় নাৰায়ণ চৌধুৰীদেৱ আহি পাইছেহি। আৰু আমাৰ দক্ষিণ কামৰূপ ক্ৰীড়া সন্থাৰ মাননীয় সভাপতি চৌধুৰী ছাৰক এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব আমাৰ ডাইৰেক্টৰ নয়ন আছে, নয়ন ডেকাই। দক্ষিণ কামৰূপ ক্ৰীড়া সন্থাৰ সভাপতিদেৱক ফুলাম গামোচাৰে আমাৰ আজি টুৰ্ণামেণ্টলৈ আদৰণি জনাইছে। অল আছাম ইণ্টাৰ ডাইট ফুটবল টুৰ্ণামেণ্টৰ প্ৰথমখন খেল, আকৰ্ষণীয় খেলখন উদ্বোধন হ'বলৈ ওলাইছে। আমাৰ খেলুৱৈসকলৰ লগত চিনাকি হৈছে। আৰু সেইফালে মেমহঁতে সকলোৰে লগত ধুনীয়াকৈ ফটো উঠি আছে আৰু খেলখন চোৱাৰ বাবে আমিও সাজু হৈছো, নহয়? এতিয়া খেলখন ষ্টাৰ্ট হৈছে, আপোনালোকে চাওক দেই। আৰু জীৱনত প্ৰথমবাৰ এনেকৈ ফুটবল খেল চাব আহিছোঁ, ভালদৰে বুজি নাপাওঁ, তথাপিও কিবা এটা ভাল লাগিছে। আৰু আমি সকলোবোৰ এইফালে গৈ আছোঁ, কিয় গৈ আছোঁ গম পাব ৰ'বকচোন, আপোনালোকে ভিডিঅ'টো চাই যাব, একোনো স্কিপ নকৰাকৈ। এইফালে কিয় ভিৰ জানেনে, পেকেট লাঞ্চৰ লোভত সকলোৱে আহি আছে, আমি আহি আছোঁ।
কেতিয়া পাও না জানো আৰু আমাক বহিব দিছে অডিটোরিয়াম হলত তাৰ পিছত সকলোবোৰ দুনিয়াকে বহি আছে অকমান পাছত আৰু খাদ্যৰ সন্ধানত গাইছ আমি কি যে কত যে যাই আছো ভগৱান জানে আৰু কিন্তু খাদ্য লৈ কত পোৱা নাই আমি এটা খাব নোপোৱা মানুহৰ নিচিনা ঘূৰি আছো একবাৰ গব তাতে দিম একবাৰ গব ইয়াতে দিম নাজানো আৰু ক'ত দেয় এতিয়াও গৈ আছো নাজানো এইবোৰ সব খাদ্যৰ সন্ধানতে ঘূৰি আছে তাত অডিটোরিয়ামত বহিব দিলে বহিলে এতিয়া ইয়াত আহিছে খাদ্য এৰিয়ে নে চব্জি কাটবই এইফালে শুনিছোঁ বোলে ভাত খোৱা হৈছে ভগৱান একবাৰ গব পেকেট লাঞ্চ একবাৰ গব ভাত লাঞ্চ দেখিলোঁ ভাতৰ লাইন আমিও লাইন হ'লোঁ বয়সত খাদ্য পালোঁ পেকেট লাঞ্চ বিচাৰি বিচাৰি ভাতে খাইলোঁ বাপ ভাত খাই এইবাৰ আমাৰ কিহৰ শখ লাগিলে আপোনালোকে দেখিছেনে এইফালে দেখিছে এতিয়া শিলিখা খাম আমি এইডাল শিলিখাৰ গাছ মানে আমি খোৱাত পিছ পৰি নাথাকোঁ আৰু চবতে মানে খোৱাত ফাষ্ট আৰু এতিয়া শিলিখা বিচাৰি বিচাৰি দেখিছেনে মাত্ৰ এটা আহি পালোঁ আছে বেয়া পৰি পৰি ক'ৰবাত তো ইফালে শিলিখা বিচাৰি চাচোন ক'ত লাগি গ'ল মাত্ৰ এটা শিলিখা লৈ আৰু হ'ব দিয়ক এটা এটা পাইছোঁ ৰ'ব শুকিয়ে গৈছে এই বেয়া হৈ গৈছে তো আৰু কি এবাৰ ফিল লাগিছে গাই ইফালে আকৌ পালোঁ পেকেট লাঞ্চ ঘৰত গৈ দেখাম কি পাইছোঁ খোৱাৰ ক্ষেত্ৰত কোনেও পিছ পৰি নাথাকে নহয়নে বাৰু আৰু আমি পেকেট লাঞ্চ লৈ অকণমান সময় থাকিলোঁ তাৰ পাছত এইফালে ঘৰলৈ আহিলোঁ আৰু ঘৰত আহি দেখাই দিছোঁ আমাক দিছে পেকেট লাঞ্চ চিকেন বিৰিয়ানী তুমি মোৰ কোৰাণ পঢ়ি তোমাৰ বুকুৰ মৰম প্ৰথম ল'বা কাৰণ মই ধান খান্দি কৰিম তুমি ৰং তুমি মোৰ অন্তৰৰ কথাটো শুনিব পাৰি তুমি মোৰ সংবিধান কিমান লাগিব তুমি ৰং সাধুৰ মণি জীৱন রূপ সাধনের দিক অপহরণ তুমি এই তোমাকে উদ্দেশ্যে তোমাকে দিয়াই মোর হিয়ার তোমার বিচারি খুঁজতে পারি তুমি মায়া মরি স্বীকার করে কি আতরে খুঁজতে পারি আৰু গধূলি আমি ধুনীয়াকৈ এইফালে চাহ কাপ খাই ল'লোঁ মা মই যাব ওলাইছোঁ ওচৰৰে বিয়াখন খাবলৈ আৰু চাই থাকিব আপোনালোকে ভিডিঅ'টো এখনলৈ বিয়া আহি পাই গ'লোঁ আৰু বহি আছোঁ অকণমান দেখাই দিলোঁ আৰু এইফালে চাহ খাই ল'লোঁ আৰু সকলোবোৰ এইফালে ডেকৰেশ্যনবোৰ অকণমান দেখাই দিলোঁ লগতে আপোনালোকে চাই যাব আৰু এইফালে দেখিছেনে মণ্ডপটো কিবা এটা ভাল লাগিছে মোৰ অকণমান দেখাই দিলোঁ আৰু কইনাজনী সেইজনী দেখিছেনে সিহঁতে ফটোশ্বুট কৰি আছে আৰু লগতে ময়ো পিছৰ পৰাই অকণমান জুম কৰি আপোনালোকক দেখাই দিছোঁ পাছত বাৰু ধুনীয়াকৈ দেখাম আৰু চাই যাব আপোনালোকে আৰু এইফালে নাচ গান কৰি আছে যিহেতু বিয়া মানেই নাচ গান নহয় জানো সকলোৰে ফূৰ্তি লাগে আৰু কইনাজনীক দেখাই দিলোঁ লগতে অকণমান ভিডিঅ' কৰি ল'লোঁ আৰু আমাক মাতিলে ভাত খাবৰ কাৰণে আৰু ভাত খাই ল'লোঁ তাৰপাছত লগৰজনী আৰু কইনাজনীৰ লগত অকণমান আহিবৰ টাইমত ভিডিঅ' কৰিলোঁ আৰু ঘৰলৈ আহি গ'লোঁ আজিৰ কাৰণে ভিডিঅ'টো ইমানেই আছিলে চাই জনাবলৈ নাপাৰিব কেনেকুৱা লাগিল আজিলৈ বাই